স্বাধীনতা অজস্ৰ লোকৰ প্ৰাণৰ ত্যাগেৰে আমিবোৰ আজি স্বাধীন ভাৰতৰ স্বাধীন অসমৰ মুক্ত পক্ষী। কনকলতা বৰুৱা অসমৰ ইতিহাসৰ এটি চিনাকি নাম। অতি কম বয়সতেই পঢ়া শুনাত মনোনিৱেশ কৰাৰ সমান্তৰালকৈ সেই সময়ত গা কৰি উঠা স্বাধীনতা আন্দোলনত অংশগ্ৰহণৰ মনোনিৱেশ গঢ়ি উঠে। 1931 চন, তেতিয়া কনকলতা বৰুৱাৰ বয়স মাত্ৰ 7 বছৰ। উক্ত সময়ত বিদ্যাৰ্থীসকলৰ দ্বাৰা অনুষ্ঠিত হোৱা সভাত তেওঁ ভাগ লৈছিল। সেই সভাৰ অধ্যক্ষ আছিল জ্যোতিপ্ৰসাদ আগৰৱালা। আগৰৱালা আছিল অসমৰ প্ৰসিদ্ধ কবি, গীতিকাৰ, সুৰকাৰ। সেই সময়ত আগৰৱালাদেৱৰ দ্বাৰা ৰচিত দেশভক্তিমূলক গীতে কনকলতা বৰুৱাক স্বাধীনতা আন্দোলনৰ প্ৰতি অধিক আগ্ৰহী কৰি তুলিছিল আৰু দেশভক্তিৰ বীজ হৃদয়ত ৰোপণ হৈছিল। কনকলতা বৰুৱাই গাভৰু বয়সতেই অসম তথা ভাৰতক স্বাধীন কৰিবলৈ উঠি পৰি লাগিছিল। 1942 চনৰ 20 ছেপ্টেম্বৰত গহপুৰ থানাত জাতীয় পতাকা উত্তোলনৰ বাবেই সকলো শিলদৌল ভাঙি ওলাই আহিছিল। কনকলতা বৰুৱা আত্মবলিদানী দলৰ সদস্যা আছিল। তাৰেই নেতৃত্ব গ্ৰহণ কৰিছিল 2 হাতত জাতীয় পতাকা লৈ কনকলতা বৰুৱাই। ব্ৰিটিছ সৈন্যৰ আগত বিনা দ্বিধাই তেওঁ সুউচ্চেই কৈছিল, ব্ৰিটিছ ভাৰত ত্যাগ কৰা, ব্ৰিটিছ ভাৰত ত্যাগ কৰা, বন্দে মাতৰম। সকলো থানালৈ আগুৱাই গ'ল। আকাশ বতাহ কেওফালে কনকলতা আৰু সংগীসকলৰ স্বাধীনতা সংগ্ৰামী ধ্বনিৰেই মুখৰিত হৈ পৰিল। সকলোৱে থানাত পতাকা উত্তোলনৰ বাবে উত্ৰাৱল হৈ পৰিল। তেতিয়াই থানাৰ প্ৰহৰীয়ে তেওঁলোকক বাধা দিবলৈ আগবাঢ়ি আহিল। ৰাইজ, এইখন বগা চাহাবৰ দেশ নহয়, এইখন আমাৰ দেশ। এইখন লাচিত বৰফুকন আৰু বীৰ চিলাৰায়ৰ দেশ। ইমান দিনে বগা চাহাবে কৰি অহা শোষণৰ বিৰুদ্ধে আমি যুঁজ দিবই লাগিব। বগা বাঙালক অসমৰ পৰা, ভাৰতৰ পৰা খেদি পঠিয়াবই লাগিব। আগুৱাই বলক ৰাইজ, থানাৰ চৌহদত আজি আমাৰ নিচান উৰুৱাবই লাগিব। আগুৱাই বলক, বন্দে মাতৰম, বন্দে মাতৰম, বন্দে মাতৰম। এখোজো আগুৱাই নাহিব ৰাইজ, নহলে আমি গুলি কৰিবলৈ বাধ্য হ'ম। ভয় নকৰিব ৰাইজ, ইহঁতৰ গুলি লৈ ভয় কৰি পিছু আহি গ'লে নহ'ব। ইহঁতৰ অত্যাচাৰৰ পৰা অসমীয়া আইক, ভাৰতীয় আইক মুক্ত কৰিবই লাগিব। আগুৱাই বলক ৰাইজ, আগুৱাই বলক, বন্দে মাতৰম, বন্দে মাতৰম, বন্দে মাতৰম। ৰাইজ ৰৈ যাওক, নহলে এতিয়াই গুলি কৰিবলৈ বাধ্য হ'ম। ৰাইজ আগুৱাই বলক, বন্দে মাতৰম, বন্দে মাতৰম, বন্দে মাতৰম। কনকলতাই একো কথালৈ ভ্ৰুক্ষেপ নকৰি পতাকা উৰুৱাই দিয়াৰ মাত্ৰেই পুলিচৰ গুলীয়েই তেখেতৰ বুকু ভেদি ইফাল সিফাল হৈ ওলাই গ'ল। যেন বৃষ্টি পৰিছে কেৱল গুলী আৰু গুলী। প্ৰথমটো গুলীত কনকলতা বৰুৱা ঢলি পৰি মৃত্যুক সাৱটি ল'লে। পৰ্যায়ক্ৰমে মুকুন্দ কাকতিও মৃত্যুক সাৱটি ল'লে। ঢলি পৰা স্বত্বেও মৃত্যুৰ আগমুহূৰ্তলৈকে কনকলতাৰ হাতৰ পৰা জাতীয় পতাকাখন বাগৰি পৰা নাছিল। এই বলিদান তথা সাহসে সকলোৰে মনত সাহসৰ জন্ম দিছিল আৰু শেষত ৰামপতি ৰাজখোৱাই
থানাত জাতীয় পতাকা উত্তোলন কৰিবলৈ সক্ষম হয়। দেশ স্বাধীনৰ ক্ষেত্ৰত কনকলতা বৰুৱা সদায় এগৰাকী বীৰাংগনা ৰূপে জিলিকি আছে আৰু ভৱিষ্যতেও থাকিব। তেওঁৰ ত্যাগ আৰু বলিদান অসমৰ জনগণে কেতিয়াও পাহৰিব নোৱাৰে।